হয় এয়া আছিলে আচাবালি ডাঙৰীয়াৰ আচাবালি ডাঙৰীয়াৰ ছোৱালী ডাঙৰ এজনী ছোৱালী আৰু এজন ল'ৰা এইটো পৰিয়ালত আমি উপস্থিত হৈছোঁ আহি যোৱাকালি যি জঘন্য হত্যাকাণ্ড হৈছিলে শ্বাহবুদ্দিনে যিজন মুৰব্বীক মৃত্যুমুখলৈ ঠেলি দিছে সেই চাহবুদ্দিনৰ ঘৰৰ ঠিক ওচৰতে সৰু এডোখৰ মাটি লৈ মাটি পুখুৰীৰ পাৰ কাটি যেতিয়া চাহাবুদ্দিনে ৰাস্তাৰ ওপৰত পুখুৰীৰ পাৰ কাটি দি আছিলে তেতিয়া বাধা দিবলৈ গৈছিলে আচাবালি ডাঙৰীয়া যিটো একেবাৰে ন্যায় পৰিমাণৰ তেওঁ তেওঁ অন্যায় একো কথাও কোৱা নাছিলে লাহেকৈ গাঁৱৰ মানুহ হিচাপে যেনেধৰণে কথা পাতিব লাগে এনেকুৱা এটা কথা পাতিছিলে যে বাবা তুমি এনেকুৱা মাটি কাটি নিদিবা মোৰ পুখুৰীৰ মাছ ওলাই যাব বুলি কটা ফাঁকি পাতিছিলে তেতিয়া এই মানুহজনে এনে জঘন্য ধৰণে মূৰত আঘাত ঠানিছিলে যাৰ কাৰণে মানুহজন মৃত্যুমুখত পৰিবলগীয়া হৈছে আমি প্ৰশাসনৰ ওপৰত আমাৰ আশা আছে আমি প্ৰশাসনক অনুৰোধ জনাম যাতে এই অপৰাধীজনে উপযুক্ত শাস্তি পায় আমাক আপুনি কি ক'ব বিধায়ক মহোদয়ে এটা হজাৰি দল পঠিয়াইছে খবৰ ল'বলৈ আপোনালোকে কি আহ্বান কৰিব বিধায়কলৈ হয় আপোনালোকে দেখিবলৈ পাইছে কটা পাতিবৰ কটা পাতিবলৈও এনে এটা পৰিৱেশত কটা পাতিবলৈ সামৰ্থ নাই তেওঁলোকেও আশা কৰিছে বিধায়কৰ ওপৰতো আস্থা ৰাখিছে যাতে এই অপৰাধীজনে অপৰাধীজনক ফাঁচি দিয়াৰ দাবী উত্থাপন কৰিছে আৰু আমিও বিচাৰিম এনে সমাজত এনে এটা ঘটনা হোৱাৰ পিছত যাতে অপৰাধী হাৰি নাযায় অপৰাধীক এনে উপযুক্ত শাস্তি দিয়া হওক যাতে অনাগত দিনত কোনোবাই এনে এটা ভুল অপৰাধ কৰাৰ আগতে সবাৰ চিন্তা কৰে ধন্যবাদ